ফ্রেন্ডস মই উটমলৰ আপোনালোকে চাইছে গটমলটা ইউটিউব চেনেলটো আপোনালোকক সকলোকে এটা নতুন ভিডিঅ' স্বাগতম জনাই আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰিবলৈ লৈছোঁ মানে বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই মানে এক্সাম আছিলে তো এক্সামৰ মাজেদি মানে পূজা চলিছে ৰাস পূজা তো আপোনালোকে গমে পাইছে তো মানে আজি ভাবিছোঁ হাউলিৰ ৰাসতে যাই আহোঁ মানে এইকেইদিন পূজা মানে এনেকৈ চাওঁ মানে হোৱাই নাই কাৰণ মানে পৰীক্ষা আৰু কি কৰিম এনেকৈ চাব যোৱা নাই আৰু মানে দুই এদিন যাওঁ মানে ওচৰতে চাইছোঁ তাতে আৰু কি ভিডিঅ' বনাম এনেকুৱা হয় বাকী ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে স্কিপ নকৰে চাই থাকিব আৰু হাউলি ৰাস আছে মোৰ লগত চাব বোলক আৰু গাইজ এইফালে আছে মুকুট কেনে ঘূৰীয়াকৈ যাই আছোঁ দুয়োজনে আৰু চাওক না চুলিৰ কাঠ বেটাৰ বাপৰে বা কি কাঠ দিছা এইটো তই বাপৰে বাপ বেলেগ কাঠ দিছে বাপ্পা ঐ গাইজ কি ক'ম আৰু যিহেতু মানে কি পূজাৰ চিজন না তাৰ পৰা ট্ৰেফিক জাম লাগি গৈছে ৰাস্তাত আৰু গাইছ এটা কথা কি জানে না মই যদি ক'ৰবাত ভিডিঅ' বনাওঁ তাতে মানে শব্দ কিবা ঘেৰ মেৰকৈ থাকবই মানে গাড়ী আহিব কিবা আহিব কোনোবাই আটা মাৰিব এনে হয় বৰ দিগদাৰ এনেকৈ আৰু ৰাস্তাত বেছি ভিডিঅ' কৰি থকা নাই এতিয়া আৰু হাউলি আহি পাই গ'লোঁ বাকী এতিয়া পূজা চাওঁ দিয়ক বোলক আপোনালোকে চাব আৰু গাড়ীখন পাৰ্কিং কৰি থৈ ডাইৰেক্ট আহি গ'লোঁ পূজালৈকে আৰু এইফালে চাওক তামাম মানুহ আৰু আজি হৈছে ডিচেম্বৰ 4 তাৰিখ আৰু আজি ডিচেম্বৰ 4 তাৰিখৰ দৃশ্য এয়া গাইছ তামাম মানুহ হৈছে দিয়ক গাইজ বঢ়িয়া লাগিব হাউলি ৰাসটো তামাম ফেমাছ গাইজ আৰু উপহাৰ কুপন খেলখন তাতকৈ বেছি ফেমাছ গাইজ মানে কি ক'ম আৰু 100 টকাতে ৰেঞ্জ ৰ'ভাৰ দি দিছে তামাম দামী দামী গাড়ী দিছে আপোনালোকে টিকট কাটক আৰু 100 টকাতে সেই বম দামী গাড়ীখন যদি ভাগ্যত আছে পাই যাব পাৰে চাওক এইখনে হৈছে এইখন ৰেঞ্জ ৰ'ভাৰখন একদম ফেমাছ তো আপোনালোকে অনলাইনত দামটো মাৰি চালে গম পাব এইখনে ফাৰ্ষ্ট প্ৰাইজ 100 টকাৰ টিকট লওক আৰু মানে কি লটাৰী এইখন পাই গ'লে আৰু কি লাগে গাড়ী পাৰ্কিং কৰি থৈ ডাইৰেক্ট গাইছ ইয়াতে আহি গ'লোঁ সেইফালে কখন আছে বাকী গাইছ এতিয়া সোমাই যাওঁ ভিতৰলৈ আৰু গেটেদি যোৱা নাই কাৰণ ইয়াৰফালে মানে তামাম আমি ছেকেণ্ড গেটেৰে আহিছোঁ আৰু এইফালে সোমাই যাওঁ আৰু ইয়াৰে মানে মূৰ্তিবিলাক দেখাই আৰু মেইন গেটেদি সোমাই আহিলে এনেকৈ দেখা পাব আপোনালোকে ধুনীয়া মূৰ্তিবিলাক আছে একমৰ পৰা ধুনীয়াকৈ চাই যাব পাৰিব আৰু মানুহ গাইছ তামাম হৈ আছে পূজাত এইকেইদিন মই যিহেতু আহিব পৰা নাছিলোঁ আজি আহিছোঁ আৰু আজিৰ মানুহৰ মূৰ্তবিলাক আপোনালোকক দেখাই আছোঁ কিটো মানুহ হৈছে বাপৰে বা আৰু এইফালে কিবা এইটো ভূতো দেখোনে গাইছ বাপৰে বাপ গাছৰ আলি থৈ দিছে ভূত মানে একদম যদি চাই ৰ'বলৈ আন্ধাৰ কৰি দিয়ে ইয়াকে ক'লে যদি মানে বগা লাইটেদি পোহৰ কৰি দিয়ে না একদম মানসিক কি দেব একদম ভয়তে মানে ভিতর সময় আইসো আর ওইখানে শিবর মানে মূর্তি এটা বনাইছে আর মানে টেন্টত লগাই দিছে আর ধুনিয়া কই বাকী আছে ৰাস পূজাত চালে হ'লে মূৰ্তি থাকে আপোনালোকে জানে বাকী এতিয়া কথাটো হ'ল কি আপোনালোকে এইবাৰ ৰাস পূজা ক'ত ক'ত চালে আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব আৰু এইফালে এটা চাওক ওম বনাইছে কি ধুনীয়াকৈ কিন্তু ইয়াতে ভাবিছিলোঁ ফটো উঠিম কিন্তু ফটো উঠা নহ'ল কাৰণ ক'লা ক'লা হৈ যায় আৰু হাউলিৰ ফেমাছ ৰাসমণিটো এইটোৱে আৰু তামাম লাইট দিছে লাইটেদি একদম বঢ়িয়াকৈ সজাই তুলিছে দিয়ক আৰু ভাবিছিলোঁ ৰাসৰ টিকট ল'ম কিন্তু কাউণ্টাৰৰ টিকট একদম শেষ হৈ গৈছে বোলে তো কাউণ্টাৰৰ টিকটো লোৱা নহ'ল আৰু এতিয়া উপায় এটা কথা কি জানা চম্বুক ধ্যানত বহি থাকিলে হাল্লা কৰিব নালাগে গম পাওঁ না ফটো বহিব আৰু আৰু এতিয়া আহিছোঁ মিনা বজাৰৰ ফালে মিনা বজাৰৰ দৃশ্য এয়া চাওক মানুহ ইয়াত বেছি ভিৰ কাৰণ ইয়াতে চকৰি নাগৰ দোলা গোটেইবিলাক আছে তো এইফালে মানে আহিলে আপোনালোকে এইবিলাক এক্সপ্ল'ৰ কৰিব পাৰিব কি হৈ আছে আহিলা তুমি এই স্বভাৱ তোৰ কাক দিবা কি এই স্বভাৱ তোৰ ভাণিজ্যবিলাকৰ মাজত শুনিছিলোঁ মানে কি মুখতে কৈছে এই স্বভাৱ ইয়াৰ পূজাৰীগিলা চাব আহিছিলোঁ আমি তাৰমানে ইমান দিন ৰখি ৰখি এই চাব আহিছিলোঁ এই স্বভাৱ তোৰ বাকী গাইজ চাউণ্ড চিষ্টেমৰ আৱাজ আহিলে বোলে হাল্লা মানে বৰ দিগদাৰ এনেকৈ ব্লগ চক বনাই থাকিব আৰু ফেলে তাৰমানে চাৰ্কেছ আছে নাগৰদোলা আছে চকৰি আছে কিয়ত উঠে আপোনালোকে আহক হাউলিৰ ৰাসত পূজা চাওক মজা লওক বাকী আমি ইয়াত বেছি টাইম নৰওঁ যিহেতু মানে অলপমান দূৰ হয় ঘৰলৈকে যাবলৈ হ'লে তো মানে ৰাতি ঠাণ্ডাও তো বাইকেদি এনেকৈ যাবলৈ দিগদাৰ হ'ব
বাকি সোনকালে যামে বেশি টাইম নরো ইয়াত ভিডিওটো এন করার আগতে অলপমান চাই লোক আৰু আপোনালোকে ভাবিব পাৰে ভিডিওটো খাটা হল মানে বহুত বস্তু দেখাব ৰৈ গল কাৰণটো হল মানে পৰীক্ষাৰ সিজন যেতিয়া মানে বেছি এক্সপ্লোৰ কৰা নাই আৰু জায়গাবিলাক আৰু এইফালে তামাম লটাৰী খেলৰ লাইন চাওক আৰু এইফালে তামাম দামি দামি গাড়ী আছে কম দামত দামি দামি গাড়ী উপহাৰ দিছে কেৱল টিকট কাটক যদি আপোনাৰ ভাগ্য আছে তেতিয়াহ'লে পাই যাব পাৰে আপোনালোকেও 25 টকাতে বি এম ডব্লিউ পাব পাৰে কিবা পাব পাৰে তেনেকৈ আহক লটাৰী কাটক পূজা চাওক খাওক ঘৰত যাওক সেয়ে আৰু গাইছ আৰু আজিৰ ভিডিঅ'টো প্ৰায় এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্টখিনি কৰিব নতুনকৈ ভিজিট কৰাৰ সকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিবলৈ একদমেই নাপাহৰিব 15টা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ বাই বাই।